এই কঁকালৰ পৰা আৰম্ভ হয় খুব বিষায় তললৈকে যায় হয় হয় একদম তললৈকে যায় কুমৰক সুদং মিচিং ৰেগামা ট্ৰিটমেণ্ট লাটং কিন্তু মছো লাম্বা চাম্বা মাইক গিলাৰাক কবং মই 70% কো আইকাং কবং हेलो फ्रेंड्स नमस्कार আজি মই পেইন এৱে সেন্টার গুৱাহাটীৰ পৰা মোৰ তাত এজন পেশেন্ট আহিছে কথা পাতিম জানিম সো নমস্কাৰ ছাৰ কি নাম আপোনাৰ মোৰ নাম ৰিতুল মেডক ওকে কৰ পৰা আহিছে আপুনি মই আহিছো গোলাঘাটৰ বছৰ গোলাঘাট হয় গোলাঘাট ক'ত গোলাঘাট মই ল কলেজৰ কাষত থাকো বেঙেনা খোৱা ওকে আপুনি বাই প্ৰফেশন কি কৰে মই এজ এ ছাৰ এক্সিকিউটিভ চেফ এখন হোটেলৰ খুব ভাল এন্ড ইয়াতে আপুনি আহিলে গুৱাহাটী পেইন এৱে সেন্টাৰত কি কাৰণ লৈ আহিলে আপুনি ছাৰ মই আজিৰ পৰা এক মাহমান আগত যথেষ্ট কষ্টত আছিলোঁ কঁকালৰ বিষ আৰু বাওঁ ভৰিৰ বিষ এই কঁকালৰ পৰা আৰম্ভ হয় আৰু খুব বিষায় তললৈকে যায় হয় হয় একদম তললৈকে যায় আৰু আজি মইতো 4 দিন কৰিলোঁ আজি মোৰ 5 নম্বৰ হ'ব হয় ঠিক আছে তো আজি আমি আগত ট্ৰিটমেন্ট দিম হয় ট্ৰিটমেন্ট দিয়াৰ পিছত আপোনাৰ ফিডব্যাক কন্ডিশনটো জানিম হ'ব ঠিক আছে lose slants body loose relax Pose. Okay. Tolmuk face down. Loose. Dhila. Body loose. এতিয়া আপুনি কেনেকৈ উঠিব যেনেকৈ মই কৈছিলোঁ মনত আছে খোজকাঢ়ি চাওক আগত যেনেকৈ গা লৈ আহিছিলে আপুনি বেমাৰত এতিয়া বৰ্তমান কি ডিফাৰেন্স আছে দুটাতে মই যেতিয়া প্ৰথম ছাৰ আহিছিলোঁ ইয়াতে মই গাড়ীৰ পৰা নামি ডাইৰেক্ট শুই দিছিলোঁ মই এনেকৈ থিয় হৈ থাকিব পৰা নাছিলোঁ আৰু মই বহিবও নোৱাৰোঁ সেইকাৰণে মই আহি চিষ্টাৰ এজনক কৈছিলোঁ যে মোক এখন বিচনা দিয়ক মই তাত যাতে আৰাম কৰিব পাৰোঁ যিহেতুকে মই আহি লগালগ আপোনাক ট্ৰিটমেণ্টটো পোৱা নাছিলোঁ কিন্তু মই আজি যথেষ্ট সুস্থ মই 15-20 মিনিটো বহিব পৰা হ'লোগৈ 100%ত কিমান এতিয়া ভাল হৈ গৈছে এইটো মোৰ 70 বুলি ধৰক ছাৰ 4 দিনত 70% হয় হয় है ना হয় তো 4 দিনত যদি 70 হৈছে তো আৰু 4 দিনত 70 হয় কিন্তু আপোনাৰ তাত সময় কম আছে সময়ৰ অসুবিধা মোৰ হয় একো নাই আমি এতিয়া 4-5 দিন কৰিলোঁ হয় 70% যেতিয়া ভাল হৈছে আপুনি ভালে থাকক হয় কথাবিলাক মানি থাকক ফলো কৰক এক মাহৰ পিছত চেষ্টা কৰক যদি চেকআপত আহিব পাৰে বেছিয়ে ভাল হয় গিলাংকুলাং ngosupat lopiongkoy treatment latong kintu ngosu lamba sampa mayok gilarak kubong ngo 70% ko aikang kubong roka nolu apungam kondung adam pinne ala kinama ugin kinama ba nol ka alak laksala manam jodi adam pin bemal ko dumlo sob gugelam nolu ka asutoka lomdana ayekong